বিশ্বকাপৰ বতৰত কোহলি ৰোহিতৰ শতকলৈ যেনেকৈ অধীৰ প্ৰতীক্ষাত ৰৈছে দেশ, তেনেকৈ আন এটা শতকৰ আশংকাই দেশবাসীলৈ আনিছে উদ্বিগ্নতাৰ বতৰা। কাৰণ মূল্যবৃদ্ধিৰ গ্ৰাউণ্ডত পিঁয়াজ এতিয়া 89 আউট। হৰাহৰে বাঢ়ি যে পিঁয়াজৰ দাম, পিঁয়াজৰ অত্যাধিক দামক লৈ এতিয়া চিন্তিত গ্ৰাহক পিছে। সাধাৰণ গ্ৰাহকৰ এই চিন্তাক লৈ কোনো ভ্ৰক্ষেপ নাই ৰাজ্য চৰকাৰৰ। মাথোন খাদ্য আৰু অসামৰিক যোগান বিভাগে এখন জাননী আৰিয়ে দে সামৰিব বিচাৰিছে দায়িত্ব। 40ৰ পৰা হঠাৎ 70-80লৈ ঊৰ্ধগামী হোৱা পিঁয়াজৰ দামে চিন্তিত কৰি তুলিছে ৰাইজ, কিন্তু যোগান মন্ত্ৰীৰ এতিয়ালৈকে হাৰ শিকতি নাই। এনে সময়ত শাসকীয় দলৰ বিধায়কেও দিছে আজব আজব পৰামৰ্শ। বিধায়ক প্ৰশান্ত ফুকনে পিঁয়াজ বাটি পাঁচ ফোৰণ খাবলৈ কৰা উপলুঙাসূচক মন্তব্যত উভতি ধৰিছে ৰাইজে। এইটো উপলুঙা মন্তব্য এজন জনপ্ৰতিনিধিৰ পৰা আমি কিন্তু তেওঁলোকৰ মুখৰ পৰা কিন্তু এইটো শোভা নিদিয়ে। আৰু এটা কথা কওঁ যে তেওঁ যেতিয়া বিধায়ক আছিলে তেতিয়া তেওঁ নিজেই মানে মূল্যবৃদ্ধিৰ ক্ষেত্ৰত পিঁয়াজৰ মালা পিন্ধি পেলাই প্ৰতিবাদ কৰিছিলে। তেনেকুৱা মানুহৰ মুখৰ পৰা যদি এনেকুৱা আকৌ মূল্যবৃদ্ধিৰ কথা লৈ পেলাই যদি উপলুঙা কথা কয় এইটো কিন্তু শোভা নিদিয়ে। পিঁয়াজৰ হঠাৎ দাম বৃদ্ধিক লৈ প্ৰতিক্ৰিয়া বিৰোধী বিধায়কৰ। মূল্যবৃদ্ধি ৰোধ কৰাত চৰকাৰ টোটেলি ব্যৰ্থ, আৰু এতিয়াতো এনেকুৱা সন্দেহ হয় যে সন্মুখত ইলেকশ্যন আহি আছে, বিজেপিয়ে পইচা ঘটাৰ কাৰণে এইবিলাক মানে আপোনাৰ মিতি ৰেলি কৰি আছে বিজনেছ গোষ্ঠীৰ লগত, কৰি ইচ্ছাকৃতভাৱে দাম বৃদ্ধি কৰি মাজৰ পৰা মোটা অংকৰ পইচা আদায় হয়তো কৰাৰ এটা ফন্দি বিজেপি ওলাই আছে। যোৱা 15 দিনৰ ভিতৰত 30 টকাৰ পিঁয়াজ 90 টকা পোৱাৰ কি কথা? 15 দিনৰ ভিতৰত এনেকুৱা কি হৈ গ'ল ভাৰতবৰ্ষত যে গোটেই পিঁয়াজৰ গোদাম খালী হৈ গ'ল? পিছে শাসকীয় বিধায়কে পিঁয়াজৰ মূল্যক লৈ নহয়, জগৰ দেখিছে সংবাদ মাধ্যমে পিঁয়াজৰ দাম বৃদ্ধিক লৈ কৰা বাতৰিক লৈহে। মূল্যবৃদ্ধি হৈও থাকে আৰু কেতিয়াবা কমিও থাকে, আৰু যেতিয়া মূল্যবৃদ্ধি হয় তেতিয়া নিউজবিলাক বেছিকৈ পৰিৱেশন হয়, কিন্তু কেতিয়া কমি যায় তেতিয়া নিউজটো ঠিক তেনেদৰে পৰিৱেশন নহয় বা চৰ্চাত আহে। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট।